Hello everyone. So welcome back to my YouTube channel Delta Maths Assam. So finally আমি fourth semester enter কৰিছো. So আজি আমি ভিডিঅ'টোত fourth semester যিখন multivariate calculus হয় ঠিক আছে. So multivariate calculus যিখন পেপাৰ হয়. So multivariate calculus যিখন পেপাৰ হয়. So সেই পেপাৰখনৰ যিটো ফাৰ্ষ্ট টপিক হয় that is function of several variables. So আমি আলোচনা কৰিম. There is function of several variables or first আমি start কৰিম the function of two variables কি হয় তো কেনেকৈ আমি function of two variables define কৰোঁ লগতে সেই ফাংচনৰ বাবে ডোমেইন আৰু ৰেঞ্জ কি হয় so সেই সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে so let's start with the first topic that is function of two variable ঠিক আছে so ইয়াৰ geometrical interpretation টো আমি ভালদৰে আলোচনা কৰিম তো function of two variable first আমি definition টো চাই লওঁ a function z equal to f of xy is a real valued function is a real valued function is a real valued function of two variables x and y ঠিক আছে তো x and y if to each point if to each point xy so ইয়াতে আমি পইণ্ট বিলাক কেনেকৈ কনসিডাৰ কৰিম that means ডোমেইনৰ আমি পইণ্ট বিলাক কেনেকৈ কনসিডাৰ কৰিম ইয়াতে xy হিচাপত আমি টু টাপল হিচাপে কনসিডাৰ কৰিম আগতে আমি এটা ওৱান টাপল আছিলে ঠিক আছে তো আমি এজ এ সিঙ্গল পইণ্ট আমি কনসিডাৰ কৰিছিলোঁ তো ইয়াতে টু ইচ পইণ্ট বুলি কোৱাৰ লগে লগে তোমালোকে ইয়াত পইণ্টটো কেনেকৈ ধৰিব লাগিব সেট লাইক অৰ্ডাৰ্ড পেয়াৰ তোমালোকে কনসিডাৰ কৰিব লাগিব ঠিক আছে of a certain part of xy plane so xy plane certain part of xy plane corresponds to a real value z according to some given rule according to some given rule to fxy ঠিক আছে so basically কোৱা হৈছে যে z এটা real valued function হয় ইয়াতে z টো কেনেকৈ ডিফাইন কৰা আছে you can clearly see z equal to f of xy তো এটা certain rule ইয়াতে impose কৰা আছে so ইয়াতে কি কোৱা আছে যে is a real valued function of two variable ইয়াতে x আৰু y দুটা ভেৰিয়েবলৰ কি হয় এই ফাংচন হয় যদিহে ইয়াত কি দি আছে to each point xy of a certain part of xy plane it means প্ৰত্যেকটো পইণ্ট যদি আমি কনসিডাৰ কৰোঁ from a part of the xy plane and that corresponds to a real value আৰু যিটো এটা real value লৈ correspond কৰে আৰু সেই real value টো হৈছে z তো since z equal to f of xy so সেই কাৰণে কোৱা হৈছে কথাটো according to some given rule of fxy so according to some given rule imposed to f of xy এতিয়া চোৱা ইয়াতে z equal to f of xy কোৱা হৈছে ঠিক আছে so function টো এনেকৈ ডিফাইন কৰা আছে তো ইয়াক আমি real valued function of two variable বুলি কম যদিহে কি কোৱা আছে যে প্ৰত্যেকটো পইণ্ট যদি xy প্লেনৰ কথা কওঁ so প্ৰত্যেকটো suppose this is x axis and this is y axis ঠিক আছে এতিয়া চোৱা প্ৰত্যেকটো পইণ্ট যদি আমি xy প্লেনৰ পৰা কনসিডাৰ কৰোঁ ঠিক আছে so this is say z axis ঠিক আছে তো প্ৰত্যেকটো পইণ্টৰ বাবে যদি আমি কি পাওঁ যে প্ৰত্যেকটো পইণ্টক কৰেসপন্ড কৰি পেলাই আমি কি দি আছে ফাংচনটো ৰুলটো কি দি আছে z equal to f of xy দি আছে ৰাইট এটা প্ৰত্যেকটো পইণ্টৰ বাবে যদি আমি প্ৰত্যেকটো পইণ্ট যদি আমি xy প্লেনৰ that means from this part of this xy plane তো প্ৰত্যেকটো পইণ্ট যদি এটা পাৰ্টিকুলাৰ ৰিয়েল ভ্যালু
লগত কৰেসপন্ড হৈ থাকে আৰু সেই ভ্যালুটো হৈছে কি z কেনেকে So কেনেকে correspond হৈ আছে so ইয়াত 3 dimensional আমি চাব লাগিব কথাটো so মই ইয়াৰ geometrical main interpretation টো মই তোমালোকক দি আছো so প্ৰত্যেকটো xy point যদি xy planeৰ এটা পাৰ্টৰ প্ৰত্যেকটো xy প্ৰত্যেকটো point that means ordered pair হিচাপত থকা point বোৰ xy টাইপৰ point যদি এটা real value লৈ correspond কৰে তো সেই real value টো কেনেকে assign কৰা আছে real value লৈ কেনেকে correspond কৰা দি আছে এটা certain rule দি আছে সেই rule টো হৈছে z equal to f of xy তেতিয়া আমি কম যে this is a real valued function of two variable that means z equal to f of xy is a real valued function of two variable ঠিক আছে তো এই কথাটো ভালকে ডিটেইলছ এক্সপ্লেইন কৰা আছে এতিয়া চোৱা ইয়াতে তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা এটা দেখিবা ইয়াতে ডিপেন্ডেন্ট ভেৰিয়েবল হয় so z is here dependent variable ঠিক আছে so আমি ইয়াতে two variable functionৰ ক্ষেত্ৰতে two variable function real value functionৰ ক্ষেত্ৰত related আমি important কিছুমান আমি টপিক আমি ইয়াতে পঢ়িম like limit continuity so সেইবোৰ পঢ়িম গতিকে আমি ফাৰ্স্ট two variable function কি হয় স্যাৰ ডেফিনিশনটো আমি জানি লৈছো and then আমি ইয়াৰ জিওমেট্ৰিকেল ইন্টাৰপ্ৰিটেশনটো পঢ়িম আৰু লগতে ডোমেইন আৰু ৰেঞ্জ আমি পঢ়িলো ফাৰ্স্ট আৰু তাৰ পিছত আমি লাহে লাহে আমি সেই যিবোৰ মেইন টপিক হয় তোমালোকৰ ফৰ্থ সেমিষ্টাৰৰ ফাংচন অফ লিমিট কন্টিনিউটি সো সেই টপিকবোৰ আমি লাহে লাহে ধুনিয়াকে আমি আলোচনা কৰিম ঠিক আছে এটা সো z is here dependent variable so it depends on তোমালোকে rule টো দেখা পাই আছে এটা পাৰ্টিকুলাৰ rule assign কৰা আছে z equal to f of xy গতিকে z is dependent on x and y so z is here dependent variable মন কৰিবা আৰু ইয়াতে যেটো x and y হয় ইয়াত দুটা ইন্ডিপেন্ডেন্ট ভেৰিয়েবল থাকে সো দুটা ইন্ডিপেন্ডেন্ট ভেৰিয়েবল থাকে ঠিক আছে ইয়াত z আৰু x and y ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আৰু z ডিপেন্ডেন্ট ভেৰিয়েবল এতিয়া তোমালোকে যেতিয়া ওৱান ভেৰিয়েবল ফাংচনৰ ক্ষেত্ৰত তোমালোকে পঢ়িছিলা সো z y equal to f of x পঢ়িছিলা ৰাইট তো তাত তোমালোকে দেখিছিলা x টো কি আছিল ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আছিল ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আছিল আৰু y টো কি আছিল তো ডিপেন্ডেন্ট ভেৰিয়েবল আছিল সো সিমিলাৰ ওয়েট ইয়াত যেহেতু টু ভেৰিয়েবল ফাংচন ইয়াতে z টো কি হয় সো ডিপেন্ডেন্ট ভেৰিয়েবল and x and y are independent variable ঠিক আছে so this is all about the definition of function of two variable তো তোমালোকে I hope তোমালোকে clearly বুজি পাইছা so এই definition টো এতিয়া আমি so ইয়াৰ geometrical interpretation টো চাওঁ এতিয়া চোৱা y equal to f of x বুলি কোৱা লগে ফাংচনটো চোৱা যদি like polynomial হয় তো যদি linear হয় তোমালোকে জানা straight line বুজায় তো আৰু যদি ফাংচনটো যদি quadratic polynomial হয় তেতিয়াহলে তোমালোকে জানা তো কি ৰিপ্ৰেজেন্ট কৰে তোমালোকে আগতে পঢ়িছা তো প্যাৰাবোলা ৰিপ্ৰেজেন্ট কৰে ইয়াতে z equal to f of xy হলে সো ইয়াতে actually কি ৰিপ্ৰেজেন্ট কৰে ইয়াতে জিওমেট্ৰিক্যালি কি বুজায় সো সেই কথাটো আমি ভালদৰে বুজিব লাগিব ঠিক আছে সো আমি ফাৰ্স্ট সেই কথাটো আমি বুজি লওঁ সো জিওমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশনটো আমি ভালকে চাই লওঁ ইয়াতে সো মই এখিনি ৰেজ কৰি দিছো তাৰ পিছতে আমি সাম what will be the domain and range for this two variable function তো particular function লম আৰু function লৈ পেলাই আমি domain আৰু range কেনেকৈ ক্যালকুলেট কৰিব লাগে সো আমি শিকিম এটা সোয়া ই জিওমেট্ৰিক্যালি কি ইন্টাৰপ্ৰেট কৰে সো এটা ডায়াগ্ৰাম বনাই দিও তোমালোকে ডায়াগ্ৰামটোৰ জৰিয়তে ই ইন্টাৰপ্ৰিটেশনটো ভালকে বুজি পাবা সো জিওমেট্ৰিক্যাল interpretation of function of two variable ঠিক আছে তো function of two variable বাবে জিওমেট্ৰিক্যাল আমি ইন্টাৰপ্ৰিটেশনটো চাই লওঁ so this is the rectangular Cartesian coordinate system so this is a x-axis and this is y-axis and this is z-axis এতিয়া চোৱা এটা মই ডায়াগ্ৰাম বনাম তোমালোকে ভালকে মন কৰিবা এতিয়া চোৱা আমি যিকোনো এটা সো ফাংচনটো কি হয় সো z equal to f of xy ৰাইট এতিয়া চোৱা যিকোনো এটা পয়েন্ট যদি আমি আৰবিট্ৰাৰি পয়েন্ট এটা আমি চুজ কৰো ইয়াতে xy প্লেনত ঠিক আছে ডোমেইনৰ পৰা সো পয়েন্টটো আমি লব পাৰো xy ঠিক আছে যিকোনো এটা পয়েন্টৰ বাবে এটা চোৱা z equal to fxy ৰাইট z equal to f of xy so এই rule টো দি পেলাই ফাংচনটো ডিফাইন কৰা আছে ঠিক আছে z equal to f of xy এটা চোৱা
that means প্ৰত্যেকটো xy প্লেনৰ এটা পাৰ্টিকুলাৰ পাৰ্টৰ পৰা তো xy প্লেনৰ প্ৰত্যেকটো আমি যদি পইণ্ট কনচিডাৰ কৰোঁ ইয়াৰ পৰা এই xy প্লেনৰ পৰা যদি আমি প্ৰত্যেকটো পইণ্ট কনচিডাৰ কৰোঁ যিকোনো আৰ্বিট্ৰেৰী পইণ্ট যদি লওঁ সেই পইণ্টবোৰ গোটেইবোৰ কালেকশ্যন কৰোঁ তো কালেকশ্যন কৰি পেলাই যদি আমি চাওঁ যে জেডৰ ভেলুটো কি হ'ব ডেট মিনছ জেড ইকুৱেল টু যিহেতু এফ অফ এক্স ৱাই হয় ঠিক আছে তে প্ৰত্যেকটো পইণ্টে ক'লে কৰেছপণ্ড হৈ আছে একৰ্ডিং টু দ্য ডেফিনেশ্যন অফ দ্য ফাংচন এৰ ৰিয়েল ভেলু জেডলৈ কৰেছপণ্ড কৰি আছে গতিকে জেড ইকুৱেল টু এফ অফ এক্স গতিকে এই পাৰ্টিকুলাৰ পইণ্টটোৰ বাবে যদি আমি 3 ডাইমেনশ্যনেল 3Dত আমি যদি সো 3Dত বস্তুবোৰ ইমাজিন কৰিবৰ বাবে অকমান কমপ্লিকেটেড হয় ষ্টিল আমি ইয়াতে চাব পাৰিম ইয়াতে ধুনীয়াকৈ সো অকমান মই তোমালোকক ইণ্টাৰপ্ৰেট কৰি দিবলৈ যত্ন কৰিম তোমালোকে চাবা এতিয়া চোৱা এই পাৰ্টিকুলাৰ পইণ্টটোৰ বাবে যদি আমি 3 ডাইমেনশ্যনেল ডেট মিনছ 3Dত মানে স্পেচত যদি এটা পইণ্ট কনচিডাৰ কৰোঁ সো পইণ্টটো কেনেকুৱা হ'ব তো এই লেংথটোৱে জেড ৰিপ্ৰেজেণ্ট কৰিব ঠিক আছে সো দিছ পইণ্ট দিছ লেংথ ৰিপ্ৰেজেণ্ট জেড এতিয়া চোৱা এই পইণ্টটো কি হ'ব 3 ডাইমেনশ্যনেলত আমি জানো যে পইণ্ট এটা কেনেকৈ কনচিডাৰ কৰা হয় এক্স ৱাই জেড চ' এই পইণ্টটো এনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয় এতিয়া চোৱা ইয়াতে পইণ্টটো এক্স কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম ইয়াতে 3Dত চ' এক্স ইন স্পেচত এক্স ৱাই জেড মিনছ কি হয় চ' একৰ্ডিং টু দ্য ৰুল অফ দিছ ফাংচন জেড ইকুৱেল টু আমি কিমান পাম এফ অফ এক্স ৱাই পাম ঠিক আছে চ' পইণ্টটো হ'ব এইটো এতিয়া চোৱা এটা পাৰ্টিকুলাৰ পইণ্টৰ বাবে ঠিক আছে এটা পাৰ্টিকুলাৰ পইণ্টৰ বাবে এক্স ৱাই এই পাৰ্টিকুলাৰ পইণ্টটোৰ বাবে এটা পইণ্ট আমি পালোঁ এনেকৈ যদি ইয়াৰ পৰা এই তোমালোকে এই এক্স ৱাই প্লেনৰ প্ৰত্যেকটো পইণ্টকে চ' ইফ ইউ কালেক্ট অল দ'জ পইণ্টছ অফ এক্স ৱাই প্লেন এণ্ড আৰু সেই পইণ্টবিলাক কালেক্ট কৰি পেলাই তোমালোকে 3Dত ডেট মিনছ স্পেচত তোমালোকে যদি সেই পইণ্টছবোৰ কালেক্ট কৰা তোমালোকে এখন প্লেন পাবা ঠিক আছে তো এটা ছাৰ্ফেচ পাবা চ' প্লেন নহয় ছাৰ্ফেচ পাবা ঠিক আছে তো ছাৰ্ফেচ কেনেকৈ ফৰ্ম কৰিব চ' ইয়াৰ ডায়েগ্ৰামটো মই তোমালোকক দি দিছোঁ তো তোমালোকে চাবা এতিয়া চ' ডায়েগ্ৰামটো মোৰ একদম একুৰেট নহ'বও পাৰে কাৰণ অকাত অকণমান চ' মই তোমাৰ হাতেদি আঁকি আছোঁ গতিকে তো অকণমান ফৰ্মটো অলপ ডিফৰ্ম হৈ যাব পাৰে শ্বেপটো তোমালোকে ভালকৈ আঁকি ল'বা আৰু এনেওতো মানে ধৰা জাষ্ট বুজিবৰ কাৰণে লাগে আমাক এনেকুৱা নহয় আৰু যদি পৰীক্ষাত আহে তেনেহ'লে স্কেল কম্পাছ ইউজ কৰিবা আৰু তোমালোকে ইউজ কৰি পেলাই আঁকিব পাৰা ঠিক আছে ঠিক আছে লাইক এনেকুৱা হ'ব চ' এই প্লেনখন ফৰ্ম কৰিব চ' এই প্লেনখন ফৰ্ম কৰিব ঠিক আছে চ' ইউ কেন ক্লিয়াৰলি চি চ' এই পইণ্টছবোৰ যদি কালেক্ট কৰোঁ যদি তেনেহ'লে এই যিটো ছাৰ্ফেচ হয় এইখন যিখন ছাৰ্ফেচ হয় এই ছাৰ্ফেচখন ফৰ্ম কৰিব ইয়াতে ঠিক আছে তোমালোকে অলপ মই ছেড কৰি দিছোঁ ছেডেড কৰি দিলে তোমালোকে বস্তুটো ক্লিয়াৰলি বুজিব পাৰিবা থ্ৰী ডাইমেনশ্যনেল ফিগাৰ হয়তো চ' অকণমান মোৰ বেকাবেকি হৈছে তোমালোকে ক্লিয়াৰ কৰি ল'বা ইয়াৰ পৰা ঠিক আছে চ' দিছ উইল ফৰ্ম এই পইণ্টছবোৰ যদি আমি কালেক্ট কৰোঁ 3Dত আৰু সেই পইণ্টবিলাক যদি কালেক্ট কৰি পেলাই স্পেচত আমি চাওঁ চ' ইট উইল ফৰ্ম চ' এই পইণ্টটো মোৰ ইৰেজ হৈ গ'ল পইণ্টটো এক্স ৱাই ই আছিলে এফ অফ এক্স ৱাই আছিলে চ' এই প্ৰত্যেকবোৰ পইণ্টে যদি কালেক্ট কৰোঁ ই স্পেচত এখন ছাৰ্ফেচ ফৰ্ম কৰিব গতিকে চ' জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটোৱে কি কৈ আছে ডেট মিনছ যে জেড ইকুৱেল টু এফ অফ এক্স ৱাই যদি তোমালোকে ইণ্টাৰপ্ৰিট কৰা তো ইয়াৰ পৰা তোমালোকে পাবা কি পাবা চ' ইট ৰিপ্ৰেজেণ্টছ এ ছাৰ্ফেচ ইন স্পেচ ঠিক আছে আৰু ইয়াৰ বাবে তোমালোকে মষ্ট প্ৰবেবলি তোমালোকৰ কম্পিউটাৰৰ পেপাৰ এখন থাকে তাত তোমালোকৰ মেটলেব শিকায় চ' মেটলেব শিকায় মষ্ট প্ৰবেবলি চ' মেটলেব যদি তোমালোকে ইউজ কৰিছা তেনেহ'লে গম পাবা তোমালোকে এই 3D ছেপবোৰ ভালকৈ ভিজুৱেলাইজ কৰিব পাৰিবা ঠিক আছে যিকোনো এটা যদি 2 ভেৰিয়েবলৰ ফাংচন লৈ লোৱা ফাংচন লৈ পেলাই তোমালোকে তাৰ যদি গ্ৰাফ আঁকা তোমালোকে সেই 3D যিবোৰ ছেপ হয় তোমালোকে সেই ছেপবোৰ তোমালোকে ভালকৈ ভিজুৱেলাইজ কৰিব পাৰিবা ঠিক আছে তোমালোকে গম পালা কি যে জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যন অফ এ ফাংচন অফ 2 ভেৰিয়েবল বুলি ক'লে তোমালোকে কি ক'বা যে ইট ৰিপ্ৰেজেণ্টছ এ ছাৰ্ফেচ ঠিক আছে ছাৰ্ফেচ
ওকে সো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰে সো ইয়াৰ প্ৰত্যেকবোৰ পইণ্ট যদি আমি XY প্লেনৰ কালেক্ট কৰোঁ তেনেহ'লে কালেক্ট কৰি পেলাই যদি 3D যদি এটা শ্বেপ আঁকো তো ইয়াৰ যদি ইমেজটো চোৱা তোমালোকে প্ৰত্যেকবিলাকৰ পইণ্টৰ গোটেইখিনি পইণ্টৰ ইমেজটো যদি তোমালোকে কালেক্ট কৰা তো ইমেজটো যদি চোৱা তো ইমেজটোৱে কি ৰিপ্ৰেজেণ্ট কৰিব সো ইট ৰিপ্ৰেজেণ্টছ এ ছাৰ্ফেচ ঠিক আছে সো এনেকৈ বস্তুবোৰ বুজিব পাৰা সো মই যেনেকৈ সহজভাৱে বুজিব পাৰিছোঁ তোমালোকক সেই তেনেকৈ এক্সপ্লেইন কৰিছোঁ ইয়াতে কোনো কমপ্লিকেটেড লেংগুৱেজ ইউজ কৰা নাই যাতে তোমালোকে বুজি নোপোৱা সো তেনেকুৱা ধৰণে একো মই ইউজ কৰা নাই লেংগুৱেজ ইউজ কৰা নাই সো যিটো সহজ সৰল ভাষাত তোমালোকক যেনেকৈ বুজাব পাৰোঁ ঠিক আছে তো তেনেকৈ তোমালোকক বুজাইছোঁ মই যেনেধৰণে বুজিছোঁ তেনেকৈ তোমালোকক এক্সপ্লেইন কৰিছোঁ বস্তুবোৰ যাতে তোমালোকে বুজাত তোমালোকৰ সহায় হয় ঠিক আছে যদি কিবা ডাউট থাকে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব পাৰা ঠিক আছে সো এতিয়ালৈ আমি বুজিলোঁ কি যে আমি ফাৰ্ষ্ট শিকিলোঁ কি দ্য ডেফিনেশ্যন অফ দ্য ফাংচন অফ টু ভেৰিয়েবল শিকিলোঁ তো তাত ইণ্ডিপেণ্ডেণ্ট ডিপেণ্ডেণ্ট ভেৰিয়েবল কি হয় শিকিলোঁ লগতে জেমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যন মিনছ জেড ইকুৱেল টু এফ অফ এক্স ৱাই যে এটা টু ভেৰিয়েবল ফাংচনে কি ৰিপ্ৰেজেণ্ট কৰে জেমেট্ৰিকেলি চ' সেই সম্পৰ্কে আমি লাৰ্ণ কৰিলোঁ এতিয়া আমি চ' ডমেইন এণ্ড ৰেঞ্জ অফ টু ভেৰিয়েবল ফাংচন তো এটা ফাংচন ল'ম তাৰ বাবে ডমেইন আৰু ৰেঞ্জ আমি কেলকুলেট কৰিম চ' ডমেইন আৰু ৰেঞ্জ কেলকুলেট কৰাৰ বাবে ট্ৰিক আগতে যেনেকৈ আমি ওৱান ভেৰিয়েবল ফাংচনৰ ক্ষেত্ৰত ইউজ কৰিছিলোঁ তো ইয়াতো অলপ ছেমেই হয় বাট ইয়াতে যিবোৰ গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন হয় তো ইয়াত সেই গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যনবিলাক অলপ ডিফাৰেণ্ট হয় ঠিক আছে তো আমি চাম এতিয়া ফাৰ্ষ্ট এটা আমি ফাংচন লওঁ চ' সেই ফাংচনটোৰ জৰিয়তে আমি ডমেইন এণ্ড ৰেঞ্জ কেনেকৈ কেলকুলেট কৰিব লাগে চ' শিকিম ঠিক আছে তো ফাৰ্ষ্ট আমি ডমেইন আৰু ৰেঞ্জৰ ডেফিনেশ্যনটো চাই লওঁ ঠিক আছে তাৰপিছত আমি এক্সাম্পলটো লৈ যাম ঠিক আছে তো ডমেইন কি হয় চ' আমি ডমেইন কি দিলোঁ ঠিক আছে the set of all points the set of points the set of points xy in the xy plane for which the function f of xy is defined তো similar with আগতে আমি ওৱান ভেৰিয়েবল ফাংচনৰ ক্ষেত্ৰত আমি set of কালি কি কৈছিলোঁ set of all points x belongs to real number বা real value ফাংচনৰ ক্ষেত্ৰত x belongs to real number বা real number subset যদি লৈ লওঁ তেতিয়াহ'লে যাৰ বাবে the collection of all points for which the function is defined is called the domain of the function বুলি কৈছিলোঁ আমি বাট ইয়াতে পইণ্টছবিলাক ক'ৰ পৰা ল'ম চ' xy প্লেনৰ পৰা ল'ম টু টুপুল ল'ম দেট মিনছ ইয়াতে অৰ্ডাৰ পেয়াৰ হিচাপে ল'ম পইণ্টছবিলাক চ' ডিফাৰেণ্টটো ইমানখিনিতে বাকী ছেইম আছে ঠিক আছে দ্য ছেট অফ points xy in the xy plane for which f of xy is defined is called domain of function domain of a function z equal to f of xy so next now range so range of a function কি হয় so range of a function তোমালোকে চোৱা the collection of all possible values of all possible values of z collection of all possible values of z corresponding to the points corresponding to the each point that is xy of the domain that means output বিলাক ঠিক আছে তো ডমেইনৰ প্ৰত্যেক পইণ্টৰ বাবে ফাংচনটোৰ যিবোৰ আউটপুট ভেলুজ হয় তাক আমি কি কওঁ ৰেঞ্জ বুলি পেলাই কওঁ চ' সেই ৰেঞ্জটো পাৰ্টিকুলাৰ দুটা ভেলুৰ মাজতে থাকিম আৰু ৰেঞ্জ মিনছ ইয়াতে আমি যিহেতু ফাংচনটো ৰিয়েল ভেলুৰ ফাংচনৰ কথা কৈ আছোঁ গতিকে ৰেঞ্জটো পাৰ্টিকুলাৰ দুটা ৰিয়েল নাম্বাৰৰ মাজতে থাকিব ঠিক আছে এটা আটাইতকৈ সৰু ভেলু হয় আৰু এটা আটাইতকৈ ডাঙৰ ভেলু হয় চ' এই দুটা ভেলুৰ মাজতে এই ৰেঞ্জটো লাই কৰিব ঠিক আছে চ' this is all about domain and range of two variable function তো আমি domain আৰু range কি হয় আমি গম পালোঁ এতিয়া চ' এতিয়া আমি যাম ডমেইন আৰু ৰেঞ্জ কেনেকৈ কেলকুলেট কৰিব লাগে এটা পাৰ্টিকুলাৰ ফাংচনৰ বাবে টু ভেৰিয়েবল ফাংচনৰ বাবে আমি শিকিম ঠিক আছে চ' লেট মি ৰিড ইট ফাৰ্ষ্ট চ' ডেফিনেশ্যনকেইটা তোমালোকে নোট কৰিবা ঠিক আছে চ' এক্সাম্পল এটা লওঁ এক্সাম্পল চ' এটা ফাংচন লওঁ z ইকুৱেল টু
1 root over 1 minus x square minus y square. So ইয়াৰ বাবে আমি কি কৰিম ডোমেইন so কি হয় ক্যালকুলেট কৰিম আৰু ৰেঞ্জ কি হয় আমি ক্যালকুলেট কৰিবলৈ চাম ঠিক আছে so সলিউশনটো চোৱা তোমালোকে so domain কি হ'ব so given function is so z equal to root over 1 minus x square y square এটা চোৱা domain আমি চাব লাগে সেইবোৰ যে domain কি হয় মই কৈছো অলপ আগতে the definition to the collection of all those points xy type or যিবোৰ points হয় যাৰ বাবে ফাংচনটো এই ফাংচনটো z equal to f of xy is well defined হয় এটা চোৱা সেইবোৰ ভ্যালু চাব লাগে এটা চোৱা তোমালোকে এটো যেহেতু z টো যদি ৰিয়েল হয় গতিকে এই root over ভিতৰৰ ভ্যালুটো কি হ'ব লাগিব নেগেটিভ হ'ব নোৱাৰিব so real কাৰণ নেগেটিভ হৈ যোৱা মানে root over -1 মানে তোমালোকে জানা ইমাজিনাৰি গতিকে ইয়াত নেগেটিভ আহি যোৱা মানে তো ইমাজিনাৰি নাম্বাৰ আহি যাব গতিকে এই ভ্যালুটো পজিটিভ হ'ব লাগিব আৰু লগতে ইয়াত 0 হোৱাৰ পসিবিলিটি আছে ইয়াত 0 হ'ব পাৰে 0 হলেও একো প্ৰবলেম নাই গতিকে তো ডোমেইনটো আমি চেক কৰিব বাবে so here 1 minus x square minus y square must be greater than equal to কি হ'ব লাগিব 0 হ'ব লাগিব that means ইয়াৰ পৰা যদি ফাৰ্দাৰ তোমালোকে সিম্পলিফাই কৰা তোমালোকে কিমান পাবা so x square plus y square কি হ'ব লাগিব less than equal to কিমান হ'ব লাগিব 1 হ'ব লাগিব ঠিক আছে তো কেনেকৈ কৰিলো so দুইফালে ইনইকুয়ালিটিটো greater than equal inequality টো দুইফালে আমি কি কৰিলো so x square plus y square এড কৰি দিলো এড কৰি পেলাই আমি কিমান পালো so x square plus y square equal to less than equal to 1 এতিয়া চোৱা x square plus y square কি ৰিপ্ৰেজেন্ট কৰিব ইয়াতে so x square plus y square কি ৰিপ্ৰেজেন্ট কৰিব যদি তোমালোকে চোৱা ইয়াতে ই কি ৰিপ্ৰেজেন্ট কৰিব এটা ওপেন ডিস্ক ৰিপ্ৰেজেন্ট কৰিব তো ডিস্কটো কেনেকুৱা হ'ব so লাইক এনেকুৱা ঠিক আছে ইয়াতে ৰেডিয়াসটো কিমান হৈছে 1 আছে it will represent open disk ঠিক আছে so ইয়াতে চোৱা বাউন্ডারি পয়েন্টস বিলাকো থাকিবই তো লগতে বাউন্ডারি পয়েন্টস বিলাকটো থাকিবই ইয়াতে বাউন্ডারি পয়েন্টস বিলাকটো থাকিবই লগতে ইয়াৰ ভিতৰৰ পয়েন্টস বিলাকো ইয়াত থাকিব ঠিক আছে so এই ৰিজিয়নটো কি ওপেন ডিস্ক ৰিপ্ৰেজেন্ট কৰিব ঠিক আছে so this will represent x square plus y square less than equal to y less than equal to 1 ঠিক আছে এটা ডোমেইন কি হ'ব ইয়াৰ পৰা তোমালোকে যদি চোৱা here the domain of the function will be so domain to যদি লিখা তো কি হ'ব domain will be here xy belongs to r square কারণ r square বুলি কি লিখিছো ট্ৰু টেবল এটো এটা পয়েন্ট হয় ঠিক আছে তো অর্ডার পেয়ার হয় তো r square পৰা লৈছো such that x square plus y square is less than equal to 1 so domain of সেইবোৰ পয়েন্টস থাকিব যিবোৰ পয়েন্টসে এই ইকুয়েশন টু স্যাটিসফাই কৰে that means x so is a inequality equation বুলি কলে ভুল হ'ব so inequality বুলি কৈছো x square plus y square less than equal to 1 so এই ওপেন ডিস্ক তো ইয়াৰ ভিতৰৰ পয়েন্টস বিলাক আৰু লগতে বাউন্ডারি পয়েন্টস বিলাকো থাকিব ইয়াত ঠিক আছে so next যাও so এই ফাংশনটো ৰেঞ্জ কি হয় ৰেঞ্জ means আমি চাব লাগিব যে কোন দুটা আটাইতকৈ সৰু সংখ্যা আৰু ডাঙৰ সংখ্যাৰ মাজত এই ফাংশনটো আউটপুট বিলাক লাই কৰে এতিয়া চোৱা ফাংশনটো আমি ৰেঞ্জ চাবলৈ গৈ আছো so z equal to কি দি আছে ফাংশনটো root over 1 minus x square y square so ইয়াৰ আটাইতকৈ এতিয়া চোৱা তোমালোকে এই ডোমেইনৰ পৰা দেখি আছে যে ইয়াৰ ভ্যালুটো যে ইয়াতে চোৱা তোমালোকে ভালকে মন কৰিলে দেখিবা যে ইয়াতে ডোমেইনৰ পৰা তোমালোকে কি দেখি আছিল যে x square plus y square less than equal to 1 আছে এতিয়া চোৱা এতিয়া এটা আমি কাম কৰিব পাৰো ইয়াতে z টো বনাব লাগে যে z টো কেনেকৈ বনাম সো z টো আমি বনাবলৈ কাৰণে চোৱা ইয়াতে আমি যদি এটা কাম কৰো যে x square plus y square মাইনাস কৰি দিও দুইটা সাইডত তো কি হ'ব সো ইফালে 0 হ'ব less than equal to 1 minus x square minus y square that means আমি পালো কি যে 1 minus x square y square is greater than equal to 0 that means root over কৰি দিলে 1 minus x square minus y square যদি দুইফালে root over কৰো so greater than equal to 0 that means ইয়াৰ পৰা তোমালোকে কিমান পালা z is greater than equal to 0 পালা that means ইয়াৰ আটাইতকৈ সৰু ভ্যালুটো z ৰ আটাইতকৈ সৰু ভ্যালুটো কি হ'ব পাৰে 0 হ'ব পাৰে আৰু আটাইতকৈ ডাঙৰ ভ্যালুটো z ৰ that means আটাইতকৈ কোন দুটা ভ্যালুৰ মাজত মানে z ৰ ভ্যালুটো থাকিব পাৰে আউটপুট খিনি থাকিব পাৰে সেইটো বস্তুটো ক্যালকুলেট কৰিব আছে গতিকে z ৰ ম্যাক্সিমাম ভ্যালু হ'ব পাৰে 0 ঠিক আছে তো z ৰ মিনিমাম ভ্যালু হ'ব পাৰে সৰি মই ক'ব বিচাৰিছো z ৰ মিনিমাম ভ্যালু হ'ব পাৰে ইয়াৰ পৰা তোমালোকে কি দেখিলা z is greater than equal to 0 so মিনিমাম ভ্যালু হ'ব পাৰে 0 so ম্যাক্সিমাম ভ্যালু কি হ'ব পাৰে এতিয়া সেই বস্তুটো চাম এতিয়া চোৱা z equal to কি দি আছে root over 1 minus x square minus y square দি আছে এতিয়া চোৱা ইয়াৰ পৰা ম্যাক্সিমাম ভ্যালু কেতিয়া হ'ব যেতিয়া এই x আৰু y 0 হ'ব তো ম্যাক্সিমাম তেতিয়া হ'ব কাৰণ 1 over minus কৰি আছো ন
তো মাইনাছ কৰি আছোঁ, গতিকে মাইনাছ যদি 1ৰ পৰা যিহেতু মাইনাছ কৰি আছোঁ, গতিকে 1ৰ পৰা মাইনাছ কৰিলেতো সৰু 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 হৈ গৈ থাকিব ন। তো আমাক লাগে মেক্সিমাম ভেলু। তো মেক্সিমাম হ'লে এক্স আৰু ৱাই যদি 0 হৈ যায়, তেতিয়া মেক্সিমাম ভেলু পোৱাৰ চান্স আছে, ডেট মিনছ জেড ইকুৱেল টু 1 পাম আমি। তো এই ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত মেক্সিমাম ভেলু অফ জেড আমি কি ক'ব পাৰোঁ? চ' মেক্সিমাম ভেলু অফ জেড কিমান পাম আমি? ইজ ইকুৱেল টু √1 পাম, ডেট ইজ ইকুৱেল টু 1 when কি হ'ব? x ইকুৱেল টু 0 এণ্ড y ইকুৱেল টু 0। গতিকে তোমালোকে গম পালা যে জেডৰ ভেলুটো আমি মেক্সিমাম ভেলু কিমান পাওঁ? জেডৰ মেক্সিমাম ভেলু কিমান পোৱাৰ চান্স আছে? চ' 1 পোৱাৰ চান্স আছে। আৰু মিনিমাম ভেলু কিমান পোৱাৰ চান্স আছে? আটাইতকৈ লিষ্ট ভেলু, স্মলেষ্ট ভেলু কিমান পোৱাৰ চান্স আছে? 0। গতিকে আমি ৰেঞ্জটো কি ক'ব পাৰোঁ? চ' ৰেঞ্জ অফ দিছ ফাংচন ইজ ক'ব পাৰোঁ আমি কি? r ইকুৱেল টু z belongs to r such that 0 is less than z is less than equal to 1. ঠিক আছে? তো ৰেঞ্জটো আমি এনেকৈ লিখিব পাৰোঁ। চ' ইন দিছ ৱে উই কেন কেলকুলেট দ্য ডমেইন ইন ৰেঞ্জ অফ এ ফাংচন অফ 2 ভেৰিয়েবল। যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা। চ' ডেটছ অল এবাউট ফৰ টুডে। আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন এতিয়াও কৰা নাই, চ' তোমালোকে ৰেজিষ্ট্ৰেশ্যন টো কৰি ল'বা। চ' ৰেজিষ্ট্ৰেশ্যন কৰি লৈ তোমালোকে যি ফ'ৰ্থ ছেম যিটো হোৱাটছএপ গ্ৰুপ আছে, চ' হোৱাটছএপ গ্ৰুপ আছে, তো তাত তোমালোকে জইন হৈ ল'ব পাৰিবা। চ' ডেটছ অল এবাউট ফৰ টুডে। চ' উই উইল মিট ইন দ্য নেক্সট ভিডিঅ'।